নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যত ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে ধুনীয়া ধুনীয়া লেটেষ্ট কালেকশ্যন লৈ আহিছোঁ জুৱেলাৰী আৰু আপোনালোকে ভাল পাব বুলি আশা কৰিলোঁ। যিসকলে অনলাইন ল'ম বুলি ভাবে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আৰু যিসকলে অফলাইন ভিজিট কৰিব বিচাৰে আপোনালোকে শ্বপত আহি ল'ব পাৰিব। মোৰ শ্বপখন আছে মংগলদৈ LNB ৰোড, ওচৰতে আসাম অপ্টিকেল আৰু আইলেণ্ড অপ্টিকেল আছে। ফ্ৰণ্টত এটা ইউকো বেংকৰ ATM পাব। যিসকলে জ্ঞানজ্যোতি হৈ আহে জ্ঞানজ্যোতি পাৰ হৈ আহিব লাগিব নতুন খাদিমছখনৰ ওচৰতে। মই দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। বিহু বুলি যদি আপোনালোকে বিহুৰ আগতীয়াকৈ ল'ম বুলি ভাবিছে তেতিয়াহ'লে এই প্ৰডাক্টসমূহ বুক নকৰিব, কাৰণ বিহুৰ আগত নাপাবগৈ। যিখিনি গুৱাহাটীৰ হয় তেওঁলোকে ল'ব পাৰিব, কিন্তু তাতকৈ দূৰত হ'লে যিহেতু DTDC হ'লে 4 পৰা 7 দিন মিনিমাম সময় লাগে। ইলেকশ্যনৰ বাবে যিহেতু অহাকাইলৈ বন্ধ হৈ থাকিব, আমি ডিছপেচ কৰিলেও পৰহিলৈ ডিছপেচ কৰিব লাগিব। সেইকাৰণে বিহুৰ আগত পাব বুলি আমি চিয়ৰ নকৰোঁ এইখিনি প্ৰডাক্ট। বিহুৰ পিছলৈ যদি আপোনালোকে পালে হৈ যায় তেতিয়াহ'লে বুকিং কৰিব পাৰে। আহক এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। প্ৰথম কালেকশ্যনটো খুব মৰম লগা এটা কালেকশ্যন হয়। এইটো এটা ডুগডুগি ছেট দেখুৱাইছোঁ। যিসকলে চিম্পল ভাল পায় ইয়াৰিংযোৰ টপত আছে, গ্লাছ বিটছৰ কাম কৰা আছে, চিলনিটো থাকিব। এইটো বেক চাইডে টাৰ্চেল পাই যাব। মৰম লগা এটা ডুগডুগি আছে। যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। এইটোৰ মূল্য আহিব মাত্ৰ 270 ৰুপিজ। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। মূল্য আহিব মাত্ৰ 270 ৰুপিজ। যিহেতু বিয়াও আহি আছে, বিহুও আহি আছে, গতিকে বিহুৰ কালেকশ্যন দেখুৱাব ওলাইছোঁ। জাষ্ট ৱাও কালেকশ্যন। এইটো চাওক, বৰ ধুনীয়া এডাল গলপতা হয়। মই যেতিয়া মেখেলা চাদৰ পিন্ধিলোঁ হয় বেছি ভাল লাগিলে হয়। বিৰাট ধুনীয়া এটা খেন ডিজাইনত জুমকাটো আছে আৰু তলত জাপি ডিজাইনৰ কাম কৰা গৈছে। বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। আৰু এইটো আপোনালোকে লাভ কৰি আছে মাত্ৰ 650 ৰুপিজ, মাত্ৰ 650 টকাত। খুব বেছি ধুনীয়া এটা কালেকশ্যন হয়। এনেকৈ জাপিবোৰ দিয়া আছে। যদি আপোনালোকে ভাল পায়, যিহেতু এইবোৰ চিলভাৰ বেষ্টত বনায়, এয়া আপোনালোকক বৰ্তমান কপাৰতো বনাই দিয়া গৈছে। অনলি 650 ৰুপিজত ৰেডি কৰি অনা গৈছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। একেবাৰে ৰিজনেবল প্ৰাইজত দিয়া গৈছে। আৰু এই ডিজাইনটো আপোনালোকে গ্ৰীণ কালাৰটো পাব। ৰেড আৰু গ্ৰীণ কালাৰ ল'ব বিচাৰিলে স্ক্ৰীনশ্বট লৈ ল'ব। বহুত বেছি ধুনীয়া লগা এটা কালেকশ্যন। অনলি 650 ৰুপিজত দিয়া গৈছে। আৰু জাপি যিসকলে গল্ডেনত জাপি বিচাৰি আছিলে তেওঁলোকৰ কাৰণে এই জাপিটো জাপি নহয়, জোনবিৰিটো বহুত বেছি ধুনীয়া এটা। চাওকচোন, ডাঙৰ চাইজৰ এটা জোনবিৰি হয়। আৰু বিটছকেইটা চাওকচোন, বহুত বেছি মৰম লগা। এনেকৈ ইউনিক ডিজাইনৰ বিটছ ইউজ কৰা গৈছে। আপোনালোকে ভিডিঅ'ত দেখাতকৈ ৰিয়েলত বেছি ধুনীয়া পাব। একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ যাতে আপোনালোকে বুজি পায়। এইটো দেখিছেনে, খুব ধুনীয়া এটা কালেকশ্যন হয়। ইয়াৰিংযোৰো তেনেকৈ জোনবিৰিটোৰ ডিজাইনতে আছে। এইটো হৈছে ইয়াৰিংছৰ। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব 650 ৰুপিজ। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। 650 ল'ব পাৰিব। খুব ধুনীয়া এটা কালেকশ্যন হয়। লিমিটেড পিচ, একদম নতুন ডিজাইন আহিছে। ঢোল বিচাৰিছে তেতিয়াহ'লে এই যিহেতু জোনবিৰি আপোনালোকক মাজতে দেখুৱাইছিলোঁ, বহুত বেছি ৰেছপন্স পাইছোঁ। এইটো হৈছে তাৰ ঢোলটো হয়, ভিতৰত ডিজাইন কৰা আছে। একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ। ভিতৰত ডিজাইন কাটিং ডিজাইন কৰা আছে। বিটছত থাকিব, বলমণি এটা আছে, বেক চাইডে টাৰ্চেল পাই যাব, ইয়াৰিংছ থাকিব। এইটো আপোনালোকে 650 ৰুপিজতে ল'ব পাৰিব। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া এটা কালেকশ্যন। অনলি 650 ৰুপিজত আছে আৰু গোটা ঢোল হয়, একদম গোটা ঢোল হয়। ওচৰৰ পৰা দেখুৱাইছোঁ। 650 ল'ব পাৰিব। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। একদম নতুন অহা ডিজাইন, লগে লগে আপোনালোকক আপডেট দি দিছোঁ। তাৰ উপৰিও আৰু এটা ধুনীয়া কালেকশ্যন আহিছে, যিটো বিশেষকৈ মই ঢোলৰে কালেকশ্যন বেছিকৈ দেখুৱাইছোঁ। এইটো ঢোল চাওক, এটা লাৰ্জ চাইজৰ ঢোল, বিগ নহয়, এইটো লাৰ্জ চাইজৰ ঢোল হয়। আৰু ইয়াৰ লগত ইয়াৰিংছ আছে। এইযোৰ আহিব ইয়াৰিংযোৰ, বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। আৰু এইটো আপোনালোকে লাভ কৰি আছে 799। 799ত ল'ব পাৰিব। একদম লাৰ্জ চাইজৰ ঢোল দেখিছেনে, বথ চাইডেড গোল একদম গোটা ঢোল হয়। 799ত লাভ কৰি আছে। স্ক্ৰীনশ্বট লৈ ল'ব। ছেম ডিজাইনতে আপোনালোকে আৰু এটা ঢোল পাব। এইটোত বলমণি নাথাকে, বাকী ছেইম হয়। বলমণি দুটা নাথাকিব, ইয়াৰিংছ থাকিব। এইযোৰ বাকীখিনি ছেইম হয়, লাৰ্জ চাইজতে আছে। আৰু এইটো 699ত পাই আছে। এইটো 699ত পাব, সেইটো 799 হয়। সেইটোৰ বলমণি দুটা আছিলে, ইয়াতে বলমণি নাই, বেক চাইডে টাৰ্চেল আছে। নেক্সট আৰু এটা ঢোল দেখুৱাইছোঁ। এইটো আৰু ঢোলটো থাকিব। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। 399ত ল'ব পাৰিব। ধুনীয়া এটা গোটা ঢোল হয়। অনলি 399ত লাভ কৰি আছে।
নেক্সট আৰু এটা কালেকশ্যন দেখুৱাব ওলাইছোঁ খুব ধুনীয়া যিসকলে পাৰ্পল কালাৰ ভাল পায় তেওঁলোকৰ কাৰণে এইটো চিম্পল কালেকশ্যন হ'ব ইয়াৰিংছ থাকিব এইযোৰ আৰু এনেকৈ বিটছৰ কাম কৰা আছে খুব ধুনীয়া এটা কালেকশ্যন এইটো আপোনালোকে লাভ কৰি আছে মাত্ৰ 330 ৰুপিজ 330 টকাত লাভ কৰি আছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব অনলি 330 হয় যিটো আপোনালোকে যোৱা সপ্তাহত বহুত বেছি মৰম দিলে আৰু ৰিষ্টক আকৌ এবাৰ কৰা গৈছে কাৰণ এই ডিজাইনটোতে মই 3বাৰ ৰিষ্টক কৰালোঁ আকৌ এবাৰ ৰিষ্টক কৰাইছোঁ কিন্তু ৰেডত এইবাৰো নাপালোঁ কাৰণ যিদিনাখনে ৰেড আহিছে গোটেইখিনি শেষ হৈ গৈছে এইখিনি গল্ডেন বিটছৰ কাম কৰা থাকিব দুটা পোৱালমণি থাকিব আৰু জোনবিৰিটো থাকিব এইটো যিহেতু ইমান বেছি বিচাৰি থকা কালেকশ্যন সেইবাবে আকৌ দেখুৱাইছোঁ যিসকলে এই ভিডিঅ'টো পোৱা নাছিলে বা যিসকলে এই বস্তুটোৱে পোৱা নাছিলে তেওঁলোকৰ কাৰণে 599 শ্বিপিং ফ্ৰী হয় খুব ধুনীয়া এটা কালেকশ্যন হয় অনলি 599ত লাভ কৰি আছে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ কি কি আছে দেখুৱাই দিছোঁ ছেইম ডিজাইনতে পিংক কালাৰ পাব ছেইম ডিজাইন মাত্ৰ এই বল দুটা পিংক কালাৰ পাব ছেইম ডিজাইন আৰু এইটো আছে গ্ৰীণ কালাৰ বলটো গ্ৰীণ কালাৰ থাকিব বাকীখিনি ছেইম কালাৰ হয় আৰু এটা আহিব ব্লেক কালাৰ যিটো কালাৰে আপোনালোকৰ প্ৰয়োজন হৈছে সেইটো স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপত মেছেজ কৰিব আৰু যদি গল্ডেনৰ ৰেড কালাৰ বিচাৰে তেতিয়াহ'লে আজি আৰু এটা নতুন ডিজাইন দেখুৱাইছোঁ সেইটো ল'ব পাৰিব আজি আপোনালোকক সেল প্ৰাইজত আৰু এডাল ৰাণী হাৰ দিব ওলাইছোঁ কাৰোবাৰ যদি বিয়া হ'ব গৈ আছে তেতিয়াহ'লে একদম ধামাকা সেলত পাই আছে একদম বহুত ডাঙৰ এডাল ৰাণী হাৰ হয় যিসকলে ৰাণী হাৰ পিন্ধিম বুলি ভাবি আছিলে বিয়াত এই আছে দুফালে দুটা ডুগডুগি কাম কৰা আছে আৰু এইটো বিগ সাইজৰ ডুগডুগি হ'ব ইয়াৰিংছ থাকিব এইযোৰ বেক সাইডেটো টাৰ্চেল পাই যাব টাৰ্চেলৰ প্ৰয়োজনেই নহয় কাৰণ এইখিনি ইমানখিনি লং গুঠনি কাম কৰা গৈছে আৰু এইটো আজি যেহেতু এইটোৰ প্ৰাইচ 950 হয় আজি আপোনালোকে অফাৰ মূল্যত পাই আছে মাত্ৰ 799 মাত্ৰ 799ত পাই আছে সোনকালে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব অনলি 799ত পাই আছে টাপত বুক কৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ নেক্সট আৰু নতুন নতুন কালেকশ্যন লৈ আপোনালোকৰ ওচৰলৈ আহিম ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু আপোনালোকে যিসকলে কমেণ্ট কৰিছে সকলোকে ধন্যবাদ জনাইছোঁ লাষ্ট এটা ভিডিঅ'ৰ কমেণ্টৰ ওপৰত নিৰ্ভৰ কৰি মই এটা উপহাৰ দিম বুলি কৈছোঁ সেইটো ইলেকশ্যনৰ পাছতে আপোনালোকক এনাউন্স কৰি দিম